नमस्कार, আপোনালোক সকলোকে পুনৰবাৰ স্বাগতম জনাইছো মই মজিদ। বন্ধুসকল, পলকতে চাওঁ আজি সন্ধিয়াৰ সাতটা গুৰুত্বপূৰ্ণ খবৰ। প্ৰথমটো খবৰ, এইবাৰ বিশ্ব ৰেকৰ্ড গঢ়িলে অসমে। লাচিত বৰফুকনৰ ৰচনা স্থান লাভ কৰিলে গিনিজ ৱৰ্ল্ড ৰেকৰ্ডত। অসমে গঢ়িলে বিশ্ব ৰেকৰ্ড, লাচিত বৰফুকনৰ ৰচনা স্থান লাভ কৰিলে গিনিজ ৱৰ্ল্ড ৰেকৰ্ডত। 400 সংখ্যক জন্ম জয়ন্তীত মহাবীর লাচিত বৰফুকনক লৈ লিখিছিল রচনা। 42,94,350 জন লোকে বীরগৰাকীৰ বিষয়ে রচনা লিখিছিল। এজন ব্যক্তির বিষয়ে সর্বাধিক লোকে রচনা লিখার অভিলেখ গড়িলে অসমে। আজি অসম সরকারক গিনিজ ওয়ার্ল্ড রেকর্ড কর্তৃপক্ষই আনুষ্ঠানিকভাবে প্রদান করিব প্রমাণপত্র। হাতে লিখা রচনার বৃহত্তম অনলাইন ফটো এলবাম শিতানত লাচিতৰ ৰচনাৰ বাবে এই প্ৰমাণপত্ৰ প্ৰদান কৰিব অসম চৰকাৰক। পৰৱৰ্তী খবৰ, ৰাজ্যিক বিজেপিত হাহাকাৰ। আগন্তুক লোকসভা নিৰ্বাচনত অসমৰ 4-5 গৰাকী সাংসদে হেৰুৱাব পাৰে প্ৰাৰ্থিত্ব। ইতিমধ্যে বিজেপি আৰু RSSয়ে প্ৰস্তুত কৰিছে তালিকা। এই তালিকাত কাৰ কাৰ নাম আছে চাওঁ আহক। অসমৰ 4 গৰাকী বিজেপিৰ সাংসদে হেৰুৱাব প্ৰাৰ্থিত্ব। প্ৰাৰ্থিত্ব কৰ্তনৰ ব্লু প্ৰিণ্ট তৈয়াৰ কৰিছে বিজেপিয়ে। অসমৰ 4 গৰাকী বিজেপিৰ সাংসদে হেৰুৱাব পাৰে প্ৰাৰ্থিত্ব। নতুন মুখক প্ৰাধান্য দিয়াৰ বাবে সাজু হৈছে বিজেপি। কোন সাংসদে প্ৰাৰ্থিত্ব হেৰুৱাব পাৰে চাওঁ আহক। সাংসদ প্ৰদান বৰুৱা, কুইনুজা, পল্লৱ লোচন দাস আৰু ৰামেশ্বৰ তেলিয়াই হেৰুৱাব পাৰে প্ৰাৰ্থিত্ব। 543-জনীয়া লোকসভাৰ বৰ্তমান 303 আসনতে আছে শাসক দলৰ অৰ্থাৎ বিজেপিৰ সাংসদ। পৰৱৰ্তী লোকসভা নিৰ্বাচনক লৈ অত্যন্ত সচেতনতাৰে নতুন মুখ লৈ বিজেপিয়ে চলাইছে ৰাজনৈতিক ব্লু প্ৰিণ্ট। সমাগত লোকসভা নিৰ্বাচনত বিজেপিয়ে 100 জন সাংসদৰ প্ৰাৰ্থিত্ব কৰ্তন কৰাৰ সম্ভাৱনা আছে। এই তালিকাত অসমৰ 4-5 জন সাংসদে প্ৰাৰ্থিত্ব কৰ্তন কৰাৰ পূৰ্ণ সম্ভাৱনা আছে। উল্লেখযোগ্য যে 2019 চনৰ লোকসভা নিৰ্বাচনত 99 জন সাংসদৰ প্ৰাৰ্থিত্ব কৰ্তন কৰি প্ৰক্ষেপ কৰিছিল নতুন প্ৰাৰ্থী। পৰৱৰ্তী খবৰ, মোবাইল ফোন ব্যৱহাৰ কৰোঁতে সাৱধান হওক, কিয়নো ওৱান প্লাছ, ৰিয়েলমি, অপ'ৰ দৰে মোবাইল ফোনে বিপদ মাতিছে আপোনাৰ লগতে দেশৰ সুৰক্ষাৰ ক্ষেত্ৰত। চীনৰ 11টা ব্ৰেণ্ডৰ মোবাইলক লৈ দেশজুৰি সতৰ্কতা জাৰি। ওৱান প্লাছ, ৰিয়েলমি, অপ' মোবাইল ফোনে মাতিছে বিপদ। চীনৰ 11টা ব্ৰেণ্ডৰ মোবাইলক লৈ সতৰ্কতা জাৰি। দেশৰ সেনাবাহিনীয়ে চীনৰ 11টা ব্ৰেণ্ডৰ মোবাইলক লৈ সামৰিক ইণ্টেলিজেন্সৰ জৰুৰী নিৰ্দেশ। চীনৰ 11টা ব্ৰেণ্ডৰ মোবাইল ব্যৱহাৰৰ ক্ষেত্ৰত সাৱধানতা অৱলম্বন কৰিব লাগে দেশৰ সেনাই। চীনৰ দ্বাৰা নিৰ্মিত এই মোবাইলেৰে দেশখনে চোৰাংচোৱাগিৰি কৰিব পাৰে বুলি সকিয়নি। বজাৰত উপলব্ধ চীনৰ মোবাইল ব্ৰেণ্ডসমূহ ক্ৰয়ৰ ক্ষেত্ৰত সেনাক সতৰ্ক হ'বলৈ আহ্বান জনোৱা হৈছে। লগতে সেনাবাহিনীৰ পৰিয়ালৰ লোকসকলক তেনে চীনত নিৰ্মিত মোবাইল ব্যৱহাৰৰ ক্ষেত্ৰত সতৰ্ক হ'বলৈ নিৰ্দেশ দিয়া হৈছে। চীনৰ মোবাইলৰ পৰিৱৰ্তে অন্য ব্ৰেণ্ডৰ মোবাইল ল'বলৈ উল্লেখ কৰা হৈছে এই নিৰ্দেশনাত। দেশৰ আভ্যন্তৰীণ নিৰাপত্তাৰ বাবে চীনৰ 11টা মোবাইল ব্ৰেণ্ড বিপদজনক বুলি দাবী কৰা হৈছে। 2020 চনৰ পিছৰে পৰা চীনৰ মোবাইল ব্যৱহাৰক লৈ সতৰ্ক হৈছিল দেশৰ প্ৰতিৰক্ষা বিভাগ। উল্লেখযোগ্য যে গালৱান উপত্যকাৰ সংঘৰ্ষৰ পিছত কেন্দ্ৰীয় চৰকাৰ নিষিদ্ধ কৰিছিল চীনৰ কেইবাটাও মোবাইল এপ, আৰু তাৰ পিছতে এইবাৰ কেইবাটাও ব্ৰেণ্ডৰ প্ৰতি আঙুলি তুলিছে দেশৰ কেন্দ্ৰীয় চৰকাৰে। পৰৱৰ্তী খবৰ, বলিউডৰ জনপ্ৰিয় কৌতুক অভিনেতা পৰিচালক সতীশ কৌশিকৰ দেহাৱসান। বলিউডৰ জনপ্ৰিয় কৌতুক অভিনেতা পৰিচালক সতীশ কৌশিকৰ দেহাৱসান। 67 বছৰ বয়সত শেষ নিশ্বাস ত্যাগ কৰে পৰিচালকগৰাকীয়ে। কমেডিয়ান, স্ক্ৰিপ্ট ৰাইটাৰ আৰু ছবি নিৰ্মাতা হিচাপে আছিল জনপ্ৰিয়। কেইবাখনো জনপ্ৰিয় ছবিত অভিনয় কৰি সাজবোহাই গৈছে সতীশ কৌশিকে। মৃত্যুৰ পূৰ্বে হোলি উদযাপন কৰাৰ ফটো শ্বেয়াৰ কৰিছিল অভিনেতাগৰাকীয়ে। 1956 চনৰ 13 এপ্ৰিলত হাৰিয়ানাত জন্ম হৈছিল অভিনেতাগৰাকীৰ। 100ৰো অধিক ছবিত কাম কৰিছে সতীশ কৌশিকে। পৰৱৰ্তী খবৰ,
গুৱাহাটী উচ্চ ন্যায়ালয়ত পুনৰ মুখ থেকেছে অসম চৰকাৰৰ। গুৱাহাটী উচ্চ ন্যায়ালয়ে মন্তব্য কৰি কয় যে চৰকাৰৰ মতে নহয়, গুৱাহাটী উচ্চ ন্যায়ালয়ৰ নিৰ্দেশতে চলিব উচ্ছেদ অভিযান। চৰকাৰৰ মতে নহয়, গুৱাহাটী উচ্চ ন্যায়ালয়ৰ মতে হ'ব উচ্ছেদ অভিযান। উচ্ছেদক লৈ উচ্চ ন্যায়ালয়ত পুনৰ মুখ থেকেছে খালে অসম চৰকাৰে। গুৱাহাটী উচ্চ ন্যায়ালয়ৰ নিৰ্দেশনাৰ ভিত্তিতহে চলিব উচ্ছেদ অভিযান। বাহিনীৰ ওপৰত 89খন দলং ভঙাৰ বাবে যুঁজা চলাইছিল চৰকাৰে। গুৱাহাটী উচ্চ ন্যায়ালয়ৰ নিৰ্দেশৰ পিছত এতিয়া মাত্ৰ 26খন দলংহে ভাঙিব পাৰিব চৰকাৰে। সৌৰভনগৰ ৰুক্মিণী নগৰৰ পাটকাই পথ মন্দাকিনী এপাৰ্টমেণ্টৰ সমীপত ভাঙিব দলং, ভাঙিব পিপকো পইণ্টৰ দলং, ডাউন টাউন সংযোগী পথৰ দলং। বাহিনীৰ ওপৰত থকা 26খন দলং ভঙাৰ বাবে এতিয়া যুঁজা চলাইছে প্ৰশাসনে। ভাঙিবলগীয়া লোহা আৰু কংক্ৰিটৰ দলঙৰ নতুন তালিকা প্ৰস্তুত কৰিছে চৰকাৰে। পৰৱৰ্তী খবৰ, দেশৰ মুছলমান লোকসকলৰ বাবে সুখবৰ। ৰমজান মাহৰ পাছত আৰম্ভ হ'ব অযোধ্যা মছজিদৰ নিৰ্মাণৰ কাম। মছজিদটোত একেলগে 2000 লোকে পঢ়িব পাৰিব নামাজ। ৰমজান মাহৰ পাছতে আৰম্ভ হ'ব অযোধ্যা মছজিদৰ নিৰ্মাণৰ কাম। মুছলমান লোকসকলৰ বাবে ভাল খবৰ, অযোধ্যাৰ ধনীপুৰ গাঁৱৰ 5 একৰ ভূমিত নিৰ্মাণ কৰা হ'ব এই মছজিদটো। অযোধ্যাত একেলগে বাস কৰিব প্ৰভু ৰামচন্দ্ৰ আৰু আল্লাহ। মছজিদটোত 2000 লোকে একেলগে পঢ়িব পাৰিব নামাজ। ৰাম মন্দিৰৰ পৰা 25 কিলোমিটাৰ দূৰত নিৰ্মাণ কৰা হ'ব এই মছজিদটো। 9 জোপা গছ ৰোপণেৰে আৰম্ভ কৰা হ'ব নিৰ্মাণ কাৰ্য। মছজিদৰ লগত থাকিব হাস্পাতাল, গৱেষণাগাৰ, মিউজিয়াম। 300 বিছনাযুক্ত ছুপাৰ স্পেচিয়েলিষ্ট হাস্পাতাল নিৰ্মাণ কৰা হ'ব মছজিদ চৌহদত। হাস্পাতালত বিনামূলীয়াকৈ ৰোগীসকলক প্ৰদান কৰা হ'ব চিকিৎসা সেৱা। স্বাধীনতা সংগ্ৰামী তথা ধৰ্মগুৰু আহমদুল্লাহ শ্বাহ ফৈজাবাদীৰ নামেৰে নামাকৰণ কৰা হ'ব মছজিদ কমপ্লেক্সৰ নাম। পৰৱৰ্তী খবৰ, ৰাজ্যৰ শিক্ষিত নিবনুৱাৰ বাবে দুখবৰ। অহা 2 বছৰলৈ ৰাজ্যত অনুষ্ঠিত নহয় টেট পৰীক্ষা। এই বৃহৎ ঘোষণা ৰাজ্যৰ শিক্ষামন্ত্ৰী ডাক্তৰ অনুজ পেগুৰু। অহা 2 বছৰলৈ ৰাজ্যত অনুষ্ঠিত নহয় টেট পৰীক্ষা। 12000 খালী পদৰ 8000 পদ পূৰণ হ'ব। উচ্চতৰ মাধ্যমিক টেটৰ বাবে বিকল্প ব্যৱস্থা লোৱা হ'ব। টেট পৰীক্ষাক লৈ এই ডাঙৰ ঘোষণা শিক্ষামন্ত্ৰী অনুজ পেগুৰু। পৰৱৰ্তী খবৰ, গুৱাহাটীত পুনৰ সুৰা বিক্ৰীৰে গঢ়িলে অভিলেখ। ফাকুৱাৰ 2টা দিনত 5 কোটিতকৈ অধিক টকাৰ সুৰা বিক্ৰী গুৱাহাটীত। গুৱাহাটীত পুনৰ সুৰা বিক্ৰীৰে গঢ়িলে অভিলেখ। ফাকুৱাৰ 2টা দিনত 5 কোটিতকৈ অধিক টকাৰ সুৰা বিক্ৰী। এতিয়া সুৰা বিক্ৰীৰ হিচাপ সম্পূৰ্ণ কৰিব পৰা নাই আবকাৰী বিভাগে। এই পৰ্যন্ত 5 কোটিতকৈ অধিক টকাৰ হিচাপ সম্পূৰ্ণ হৈছে। এই হিচাপ আৰু 2-3 কোটিলৈ বৃদ্ধি হোৱাৰ সম্ভাৱনা আছে। উল্লেখযোগ্য যে হোলীৰ দিনটোত ৱাইন শ্বপৰ সন্মুখত দেখা গৈছিল গ্ৰাহকৰ দীঘলীয়া শাৰী।